হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম পুলিচৰ ABUB APRO গাৰ্ডছমেন ফায়াৰমেন যিখিনি পোষ্টৰ আমাৰ এক্সাম হ'বলৈ গৈ আছে, নিশ্চয় আপোনালোকৰ তাৰ এক্সাম চেণ্টাৰবোৰ ছিলেক্ট কৰিলে, যিটো সকলোকে সুবিধা দিয়া হৈছিল যে আপুনি কোনটো চেণ্টাৰত গৈ এক্সাম দিব সেইটো ছিলেক্ট কৰিবলৈ সুবিধা দিয়া হৈছিলে। নিশ্চয় আপোনালোকে তাৰ এক্সাম চেণ্টাৰবোৰ ছিলেক্ট কৰিলে। বৰ্তমান মোৰ হাতত এখন নটিচ আহি পৰিছে আৰু এইখন নটিচত আপোনালোকৰ এক্সামৰ ভেনু, মানে কোনখন ডিষ্ট্ৰিক্টৰ কোনখন স্কুল বা কোনখন কলেজত আপোনালোকৰ এক্সাম হ'ব আৰু তাৰ লগতে সেইখন কলেজত কিমানটা ল'ৰা ছোৱালীয়ে এক্সাম দিব পৰা কেপাচিটি আছে আৰু চেণ্টাৰ কোডবোৰ সকলোখিনি কথা এইটো ভিডিঅ'তে আপোনালোকে গম পাই যাব। ইয়াতে টোটেল আপোনালোকৰ কেইবাখনো ডিষ্ট্ৰিক্টৰ কথা ইয়াতে মেনশ্যন কৰা হৈছে, মই সতে গোটেইখিনি ক'ম। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাই তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰে কৰি ৰাখিব, কাৰণ যেনে যেতিয়া এনেধৰণে ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপোনালোকক আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, এইখন যিখন নটিচ আপোনালোকে হয়তো অফিচিয়েলি দিব পাৰে, এতিয়ালৈকে বৰ্তমান হয়তো দিয়া নাই, অফিচিয়েলি এইখন জাৰি কৰা হোৱা নাই। চ' ইয়াত আপোনালোকৰ এক্সামৰ ভেনুবোৰ আছে, কোনখন কলেজত বা কোনখন স্কুলত আপোনালোকৰ এক্সাম হ'ব এইখিনি কথা আছে আৰু কিমানটা কেপাচিটি আছে বা চেণ্টাৰ কোডটো আপোনালোকে, আৰু বহুতে সুধি আছে যে এক্সামৰ এডমিট কাৰ্ড কেতিয়া আহিব বা আহিবনে নাহে। চ' তাতে যিহেতু গোটেইখিনি আমাৰ ইনফৰ্মেশ্যনছ আছে, যেতিয়া আমি চেণ্টাৰ কোড ছিলেক্ট কৰিছিলোঁ তেতিয়া তাতে এখন ৰিচিপ্ট দি দিছে যিখন প্ৰিণ্টআউট এটা ওলাইছে। চ' তাতে বহুখিনি কথা আমাৰ তাতে উল্লেখ আছে যে আমাৰ চেণ্টাৰ কোডছৰ তেনেকৈ কিছুমান আছে, হ'লেও এডমিট কাৰ্ড আহিব পাৰে কিন্তু কোনটো চেণ্টাৰত আপোনালোকে এক্সামটো পৰিছে হয়তো বহুত ল'ৰা ছোৱালীয়ে বুজি নাপাব পাৰে। হয়তো আপোনালোকৰ এডমিট কাৰ্ড আহিব পাৰে আৰু এডমিট কাৰ্ড আপোনালোকৰ 10 তাৰিখৰ ভিতৰতে হয়তো আপোনালোকে পাই যাব, যিহেতু 20 তাৰিখে আমাৰ এক্সাম, আমি সকলোৱে জানো 20 তাৰিখে আমাৰ এক্সাম হ'ব। চ' চাওক এতিয়া কোনখন ডিষ্ট্ৰিক্টত কিমানটা চেণ্টাৰ আছে আমি চাম। যোৰহাটত যদি চাওঁ, যোৰহাটত টোটেল আপোনালোকৰ 11খন স্কুল বা কলেজত আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব। তাৰপিছতে কাৰ্বি আংলঙৰ 4খন স্কুল বা কলেজত আপোনালোকৰ এক্সাম হ'ব, স্কুলতে হ'ব 4খন, তাৰ মানে কাৰ্বি আংলঙৰ। তাৰপিছত যদি চাওঁ যিখন কাছাৰ হয়, কাছাৰ ডিষ্ট্ৰিক্টৰ টোটেল 6খন স্কুল বা কলেজত আপোনালোকৰ এক্সাম হ'ব। তাৰপিছতে ইয়াত আছে কামৰূপ মেট্ৰ, মানে যিসকলে গুৱাহাটী ছিলেক্ট কৰিছে তেওঁলোকৰ বাবে প্ৰায় 21খন স্কুল বা কলেজ ইয়াত আপোনালোকৰ চেণ্টাৰ ইয়াত মুকলি কৰি দিয়া হৈছে, 21খন মানে গুৱাহাটীৰ বাবে বুলি ক'লেও হয়। তাৰপিছতে যিটো আপোনালোকক যিটো কোকৰাঝাৰ আছে, কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ টোটেল 12খন স্কুল বা কলেজ ইয়াত আপোনালোকৰ চেণ্টাৰ মুকলি কৰি দিয়া হৈছে, স্কুল কলেজত মানে এক্সাম হ'বলৈ। তাৰপিছত শোণিতপুৰ, মানে যিসকলে তেজপুৰ ছিলেক্ট কৰিছিলে তেওঁলোকৰ বাবে ইয়াত আপোনালোকৰ প্ৰায় 9টা চেণ্টাৰ মুকলি কৰিছে, য'ত আপোনালোকৰ স্কুলো থাকিব কলেজো থাকিব। তাৰপিছতে যদি চাওঁ নলবাৰী ডিষ্ট্ৰিক্টৰ টোটেল 3টা আছে নলবাৰী, 3খন কলেজ আছে বা স্কুলো আছে লগতে, তাতে আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব। আৰু তাৰপিছতে যদি চাওঁ যিখন ডিব্ৰুগড় হয়, ডিব্ৰুগড়ৰ আপোনালোকৰ টোটেল আপোনালোকৰ 10টা চেণ্টাৰ মুকলি কৰি দিয়া হৈছে ডিব্ৰুগড়। চ' আমি যদি চাওঁ এতিয়া টোটেল আপোনালোকৰ 11-12খন ডিষ্ট্ৰিক্টত এক্সাম অনুষ্ঠিত হ'ব বুলি এইখন নটিচত আমি পাইছোঁ। আমি এইখন নটিচ কেনেকৈ চাব লাগিব মই এইটো দেখাই দিছোঁ। যদি চাওঁ ইয়াতে আপোনালোকৰ চেণ্টাৰ কোডবোৰ আছে, মই অলপ জুম কৰি দেখাই দিওঁ, হয়তো আপোনালোকে দেখাত অসুবিধা হ'ব পাৰে। ইয়াত আপোনালোকৰ চেণ্টাৰ কোডবোৰ আছে, যিটো আমি যেতিয়া এক্সাম চেণ্টাৰ ছিলেক্ট কৰিছিলোঁ যিখন ৰিচিপ্ট আমাৰ হাতত আছে, তাতে আপোনালোকৰ এক্সাম কোডবোৰো আছে আৰু তাতে আপোনালোকে চাব পাৰিব যে আপোনাৰ কোনখন ডিষ্ট্ৰিক্টত বা কোনটো চেণ্টাৰত আপোনালোকে এক্সাম পৰিছে, ইয়াতে আপোনালোকে চাব পাৰিব নিশ্চয়। চ' ইয়াতে আপোনালোকে চাওক চেণ্টাৰ কোডবোৰ এনেকুৱা লিখা থাকিব, আপোনালোকে চাওক। তাৰপিছতে ছাইডতে আপোনালোকৰ যিখন স্কুল বা যিখন কলেজত আপোনালোকৰ এক্সাম পৰিব সেইখিনিও লিখা আছে ইয়াতে। আৰু ছাইডতে আপোনালোকৰ ধৰক আপোনাৰ যদিহে যোৰহাটৰ যদি গভৰ্ণমেণ্ট বয়জ স্কুলত আপোনালোকৰ এক্সাম পৰে তেন্তেহ'লে গভৰ্ণমেণ্ট বয়জ স্কুলত 460টা ল'ৰা বা ছোৱালীয়ে এক্সাম দিব পৰা কেপাচিটি আছে, ঠিক আছে। ঠিক তেনেকৈ প্ৰত্যেকখন স্কুলত বা কলেজত কিমানটা ল'ৰা বা ছোৱালী বহিব পৰা কেপাচিটি আছে ছাইডত লিখা আছে। চ' এইখন মই লিংকটোহঁত দি দিম, মানে ইয়াত আপোনালোকে চাওক কোনখন ডিষ্ট্ৰিক্টত কিমানটা মাতিছে সেইটো ইয়াতে লিখি দিয়া আছে। টোটেল যদি চাওঁ আমি যিটো যোৰহাট ডিষ্ট্ৰিক্টত টোটেল 3920টা ল'ৰা ছোৱালীক এক্সাম দিবলৈ মতা হৈছে বা তেওঁলোকে ছিলেক্ট কৰিছে যোৰহাটত। কাৰ্বি আংলঙত টোটেল 1600 ল'ৰা ছোৱালীয়ে ছিলেক্ট কৰিছে। আৰু যদি চাওঁ কাছাৰ ডিষ্ট্ৰিক্টত টোটেল 3120টা ল'ৰা ছোৱালীয়ে ছিলেক্ট কৰিছে যোৰহাটত কাছাৰত এক্সাম দিবলৈ। তাৰপিছতে আপোনালোকৰ যিটো কামৰূপ মেট্ৰ' আছে, কামৰূপ মেট্ৰ'ত প্ৰায় 8660টা ল'ৰা ছোৱালীয়ে এক্সাম চেণ্টাৰ ছিলেক্ট কৰিছে গুৱাহাটীত বুলি ক'লেও বেয়া নহয়। তাৰপিছতে আমি যদি চাওঁ কোকৰাঝাৰ ডিষ্ট্ৰিক্টত টোটেল আপোনালোকৰ 4860টা ল'ৰা ছোৱালীয়ে এক্সাম চেণ্টাৰ ছিলেক্ট কৰিছে যোৰহাটত, চৰি যোৰহাট নহয় কোকৰাঝাৰত। তাৰপিছত যদি চাওঁ শোণিতপুৰত, মানে তেজপুৰত প্ৰায় 3940টা ল'ৰা ছোৱালীয়ে এক্সাম চেণ্টাৰ ছিলেক্ট কৰিছে। নলবাৰীত প্ৰায় 1620টা ল'ৰা ছোৱালীয়ে ছিলেক্ট কৰিছে। ডিব্ৰুগড়ত প্ৰায় 5000 ল'ৰা ছোৱালীয়ে এক্সাম চেণ্টাৰ ছিলেক্ট কৰিছে ডিব্ৰুগড়ত এক্সাম দিবলৈ। চ' এতিয়া ইয়াতে আপোনালোকৰ গোটেইখিনি কোনখন ডিষ্ট্ৰিক্টত কোনটো চেণ্টাৰ আছে আপোনালোকে নিজৰ যিখন মানে
সেন্টার সিলেক্ট করা রিসিপ্টখন আছে তাতে চাওক যে আপনার সেন্টার কোডটো কি আছে আর ইয়াতে সতি মিলাই চাওক নিশ্চয় আপনাদের নিজের কোনখন স্কুলত এক্সাম হবো সেইটা আপনাদের ধরে পড়ব মানে গোটেখিনি কই থাকলে ভিডিওটা বহুত লম্বা হয়ে যাব। সো এই যখন নোটিস আপনাদের দেখি আছে ইয়ার লিঙ্কটা মানে ভিডিওটার ডেসক্রিপশনত দি দিম আর তাত ক্লিক করে আপনাদের নিজে এবার চাব পাব যে আপনাদের কোনখন স্কুলত পড়ছে বা কিমানটা ক্যাপাসিটি আছে সেইটা আপনাদের ইয়াতে চাব পাব ঠিক আছে। সো আপনাদের ইমান চিন্তা করব নালাগে বা মো কোড পড়ছে মানে কোড যাব লাগবে এইবিল আপনাদের ভাবি না থাকি বেশিকে। সো আপনাদের যেটা এডমিট কার্ড আহব তাতে হয়তো ধুনকে লিখাও আহিব এতিয়া জাস্ট মই আপোনালোকক জানিবভাবে এইখন দিছো যাতে আপোনালোকে কথাটো জানে যে আমাৰ কোনখন সেন্টাৰ পৰিব বা পৰিছে বা কিমানটা ক্যাপাসিটি আছে আমাৰ পৰা স্কুলখন বা কলেজখনত। সো ইয়াতে আপোনালোকে সকলোখিনি চাব পাৰিব ঠিক আছে। আৰু এটা কথা যিখিনি ডিষ্ট্ৰিক্টৰ চাৰিখন ডিষ্ট্ৰিক্টৰ খেলিমেলি হৈছিলে নহয় যিসকল ধৰক নগাঁৱত চিলেক্ট কৰিছিলে তেওঁলোকৰ যিহেতু গুৱাহাটীত হ'ব তেওঁলোকৰ যেতিয়া হয়তো আপোনালোকে হয়তো এডমিট কাৰ্ডতহে সেইখিনি কথা গম পাব যে আপোনাৰ কোনটো চেণ্টাৰত পৰিছে ঠিক আছে। সো আপোনালোকক এইটো ভিডিঅ' আপোনালোকক কেনে লাগিলে জনাব যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিব লগতে আপোনালোকৰ মনত যদি এতিয়াও কিবা কনফিউজন আছে মোক কমেন্ট কৰি জনাব নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম। আৰু আপোনালোকৰ যে এডমিট কাৰ্ডবোৰ 10 তাৰিখৰ আগত হয়তো আপোনালোকে পাই যাব ঠিক আছে। সো ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।